মৰমৰ ছাত্ৰসকল আজি আমি ছয় নম্বৰ অধ্যায়ৰ দহন আৰু শিখা পাত্ৰী আৰম্ভ কৰিবলৈ ওলাইছোঁ এতিয়া আমি দহন আৰু শিখাৰ পাতৃ প্ৰথমতে দহন কি সেই বিষয়ে আমি আলোচনা কৰিম এতিয়া তোমালোকে দেখিছা তোমালোকে ঘৰত নিশ্চয় জুই জ্বলোৱা দেখিছা হয়নে তাৰোপৰিও তোমালোকে মৰম জ্বলাই পাইছা তাৰোপৰিও তোমালোকে কয়লা জ্বলোৱা দেখিছা হয়নে কাঠ খৰি বা কয়লা জ্বলোৱা দেখিছা গতিকে সেয়াই হৈছে দহন যেতিয়া বস্তু এটা জ্বলে আমি কি কওঁ তাকে আমি দহন বুলি কওঁ ঠিক আছে এতিয়া দহনৰ ফলত কি হয় আমি জুই আমি শীতকালত কি হয় শীতকালে আমি জুই জ্বলাই পেলাই জুইৰ ওচৰত বহোঁ কিয় বহোঁ কাৰণ জুইৰ পৰা আমি টাব পাওঁ টাব পোৱাৰ ফলত আমাৰ গাটো গৰম হয় আৰু আমি শীতৰ পৰা উপশম পাব পাৰোঁ হয় নহয় বাৰু তাৰোপৰি তোমালোকে মমবাতি যেতিয়া জ্বলোৱা মমবাতি ডালৰ ওচৰলৈ তোমালোকে শিখাটোৰ ওচৰলৈ তোমালোকে আঙুলটো লৈ চাবাচোন ওচৰলৈ লৈ গ'লে কি পাব কি কি দেখা পাবা তোমালোকৰ কি অনুভৱ হ'ব যে তোমালোকৰ গৰম অনুভৱ হ'ব হয় নে নহয় বাৰু গতিকে আমি কি গম পাইছোঁ কিবা এটা বস্তু জ্বলিলে তাৰ পৰা আমি গৰম পাওঁ তাৰমানে কি কিবা এটা বস্তু জ্বলিলে আমি তাৰ পৰা তাপ পাওঁ হয় নে নহয় বাৰু গতিকে দহন হৈছে কোনো এটা বস্তু পদাৰ্থ এটা জ্বলাই হৈছে দহন কিন্তু বৈজ্ঞানিকভাৱে ক'বলৈ গ'লে দহন হ'ল এটা ৰাসায়নিক প্ৰক্ৰিয়া যিটো ৰাসায়নিক প্ৰক্ৰিয়াত দ্ৰব্য এটাই অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰে আৰু বিক্ৰিয়া কৰাৰ ফলত তাপ উৎপন্ন হয় গতিকে দহন বৈজ্ঞানিকভাৱে আমি দহন বুলি ক'লে কি বুলি ক'ব লাগিব দহন এটা ৰাসায়নিক প্ৰক্ৰিয়া কেনেকুৱা ধৰণৰ ৰাসায়নিক প্ৰক্ৰিয়া য'ত এটা দ্ৰব্যই অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰে আৰু অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰাৰ ফলত তাপৰ সৃষ্টি কৰে ঠিক আছে তাকে দহন বোলে এতিয়া এই দহন হ'বলৈ হ'লে বা বস্তু এটা জ্বলি থাকিবলৈ হ'লে বা জ্বলিবলৈ হ'লে কিহৰ প্ৰয়োজন তেতিয়াহ'লে আমাক অক্সিজেনৰ প্ৰয়োজন তোমালোকে সপ্তম শ্ৰেণীৰ সপ্তম শ্ৰেণীত পঢ়ি থাকোঁতে তোমালোকে বিজ্ঞানৰ পাঠত পাইছা মেগনেছিয়ামৰ ফিটা পোৰা মেগনেছিয়ামৰ ফিটা পোৰা প্ৰক্ৰিয়াটোৰ বিষয়ে তোমালোকে পাইছিলা হয়নে এতিয়া মেগনেছিয়াম পুৰিলেও কি হয় মেগনেছিয়াম অক্সাইড উৎপন্ন হয় তাৰমানে মেগনেছিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰাৰ ফলত মেগনেছিয়াম অক্সাইড উৎপন্ন হয় আৰু তাৰ ফলত আমি কি পাওঁ তাপ আৰু পোহৰ পাওঁ ঠিক আছে গতিকে আমি দহন কি বুজিলোঁ দহন হৈছে এটা ৰাসায়নিক প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াত দ্ৰব্য এটাই অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি তাপ উৎপন্ন কৰে গতিকে দহনত অক্সিজেনৰ অভাৱ হ'লে কেতিয়াও বস্তু এটা জ্বলি থাকিব নোৱাৰে এই বিষয়ে আমি এটা পৰীক্ষা কৰি দেখুৱাম যে অক্সিজেন যদি নাইকিয়া হৈ যায় জ্বলি থকা বস্তু এটা নুমাই যায় সেই বিষয়ে আমি অলপ পাছতে এটা পৰীক্ষা কৰি দেখুৱাম এতিয়া আহাচোন এতিয়া আমি দেখিছোঁ কিছুমান বস্তু জ্বলে কি কি বস্তু জ্বলে বাৰু যেনে তোমালোকে কাগজ জ্বলালে জ্বলিব হয়নে কাঠ বা খৰি খেৰ এইবোৰ জ্বলালে জ্বলিব গতিকে যিবোৰ বস্তুৰ জ্বলে বা যিবোৰ বস্তুৰ দহন হয় তাক দাৰিত্য পদাৰ্থ বোলে ঠিক আছে যিবোৰ দ্ৰব্যৰ দহন হয় তাক দাৰিত্য পদাৰ্থ বোলে ইন্ধন ইন্ধন তাৰোপৰি ইয়াক ইন্ধন বুলিও কোৱা হয় ইন্ধন আমি আমি আমাৰ আগৰ চেপ্তাৰটোত ইন্ধনৰ বিষয়ে পঢ়িছোঁ হয় নাই আমি বিভিন্ন ধৰণৰ ইন্ধন যেনে কয়লা পেট্ৰলিয়াম তাৰোপৰি প্ৰাকৃতিক গেছ এই ইন্ধন বিষয়ে ইন্ধনবোৰৰ বিষয়ে আমি পঢ়িছোঁ গতিকে ইন্ধন হৈছে দাৰ্য পদাৰ্থ ইন্ধন জ্বলে হয়নে বাৰু ইন্ধনবোৰ গোটা জুলীয়া বা গেছিয়েও হ'ব পাৰে আৰু ইন্ধনৰ দহনৰ ফলতো কি হয় তাপ উৎপন্ন হয় ঠিক আছে গতিকে আমি পঢ়িছিলোঁ দাৰ্য পদাৰ্থ কিছুমান বস্তু জ্বলে যে কিছুমান বস্তুৰ দহন হয় সেইবোৰক দাৰ্য পদাৰ্থ বুলি কোৱা হয় আৰু কিছুমান বস্তু নজ্বলে কিছুমান বস্তুৰ দহন নহয় সেইবোৰক কোৱা হয় অদাৰ্য পদাৰ্থ যেনে ধৰা শিলগুটি শিলগুটি জ্বলিলে কেতিয়াও নজ্বলে দেখিছানে তোমালোকে শিলগুটি জ্বলা দেখিছানো কেতিয়াবা গতিকে শিলগুটি আমি জানো যে নজ্বলে তাৰোপৰি গজাল লোৰ গজাল যদি তুমি জ্বলাই চোৱা সেই লোৰ গজালো নজ্বলে গতিকে কিছুমান পদাৰ্থ আছে সেইবোৰ কিছুমান জ্বলে কিছুমান নজ্বলে যিবোৰ জ্বলে তাক দাৰ্য পদাৰ্থ বুলি কোৱা হয় মানে যিবোৰ দ্ৰব্যৰ দহন হয় সেইবোৰ হৈছে দাৰ্য পদাৰ্থ আকৌ যিবোৰৰ দহন নহয় সেইবোৰ অদাৰ্য পদাৰ্থ গতিকে আমি কি কৰিব পাৰোঁ আমি আমাৰ ঘৰৰ চাৰিওফালে থকা বিভিন্ন দ্ৰব্যবোৰৰ দাৰ্য আৰু অদাৰ্য পদাৰ্থবোৰ আমি বাছি উলিয়াব পাৰোঁ হয়নে বাৰু এইখন তালিকা এখন এনেকৈ তালিকাভুক্ত কৰিব পাৰোঁ আমি বাছি পেলাই আমি এখন এনেকৈ তালিকাভুক্ত কৰিব পাৰোঁ ইয়াত কিছুমান সামগ্ৰী দিয়া আছে তোমালোকে এতিয়া ঘৰতে আছা ঘৰত তোমালোকে ঘৰৰ চাৰিওফালে বিভিন্ন ধৰণৰ সামগ্ৰী দেখিছা সেই সামগ্ৰীসমূহ কোনবিধ দাহ্য কোনবিধ অদাৰ্য এনেকৈ তালিকাভুক্ত কৰিবা ঠিক আছে এতিয়া ইয়াত এখন তালিকা দেখুওৱা গৈছে তাত সামগ্ৰী কিছুমান দেখুওৱা হৈছে নে কাঠ কাগজ লোলাল শিলৰ টুকুৰা খেৰ দিয়া চালাই কাঠি কাচ এইবোৰ কোনবিধ দাহ্য আৰু কোনবিধ অদাৰ্য বাছি উলিয়াব গৈছে তোমালোকে এই তালিকাখন পূৰ কৰিবা আৰু তাৰোপৰিও আন কিছুমান সামগ্ৰী যেনেকৈ তোমালোকৰ ঘৰৰ চাৰিওফালে থকা বিভিন্ন সামগ্ৰী যি আছে সেয়াও তোমালোকে তালিকাভুক্ত কৰিব পাৰা দাহ্য আৰু অদাহ্য অদাৰ্য হিচাপে ঠিক আছে এতিয়া হাঁ এতিয়া তোমালোকে জুই জ্বলাই পাইছা সকলোৱে পাইছে হয় নাই বাৰু এতিয়া জুই জ্বলাওঁতে আমি দেখিছোঁ যে কাঠখৰি কাঠখৰি এডাল যিমান সোনকালে জ্বলে বাঁহ খৰি এডাল তাতকৈ বেছি সোনকালে জ্বলে হয় নাই বাৰু তাৰ উপৰিও খেৰ যদি দিওঁ আমি খেৰ কি হয় কি হয় বাঁহ খৰিতকো সোনকালে জ্বলে এনে কিয় হয় বাৰু তাৰোপৰি কাগজ কাগজো খুব সোনকালে জ্বলে এনে কিয় হয় নিৰ্দিষ্ট জ্বলন উষ্ণতা আছে এটা নিম্নতম উষ্ণতা উষ্ণতা আছে যি উষ্ণতা পালেহে পদাৰ্থটো জ্বলে আৰু সেয়াকে কোৱা হয় জ্বলন উষ্ণতা ঠিক আছে এটা নিম্নতম উষ্ণতা যি নিম্নতম উষ্ণতাত দ্ৰব্য এটা জুই লাগে তাকে কোৱা হয় জলনোষ্ণতা গতিকে বিভিন্ন দ্ৰব্যৰ জলন উষ্ণতা বেলেগ বেলেগ গতিকে দাৰ্য পদাৰ্থবোৰ দাৰ্য পদাৰ্থটো সাধাৰণতে জুই লাগি নাযায় এনেই জুই লাগি নাযায় তেতিয়ালৈকে জুই লাগি নাযায় যেতিয়ালৈকে ইয়াৰ জলন উষ্ণতা যেতিয়ালৈকে ইয়াৰ উষ্ণতাটো জল উষ্ণতাটোকে কম হৈ থাকে যেতিয়া বস্তু এটা জ্বলাওঁতে জল উষ্ণতাৰ সমান হৈগে তাৰ উষ্ণতাটো তেতিয়া সেই বস্তুটো জ্বলি উঠে বুজি পাইছানে এতিয়া আমি দেখিছোঁ কেৰাচিন তেলৰ কেৰাচিন তেল খুব সোনকালে জ্বলে কেৰাচিন তেল আৰু কাঠ কেৰাচিন তেল আৰু কাঠৰ ভিতৰত যদি চাওঁ আমি কেৰাচিন তেল খুব সোনকালে জ্বলে কিয় জ্বলে কাৰণ কেৰাচিন তেলৰ জলনোষ্ণতা কাঠৰ জলনোষ্ণতাতকৈ কম হয় সেইকাৰণে কি হয় কেৰাচিন তেল গোটাই থওঁতেও বিশেষ সাৱধানতা ল'ব লাগে যাতে কোনো ধৰণৰ উষ্ণতা পায় বা তাপ পায় কেৰাচিন তেল জ্বলি নাযায় কাৰণ কেৰাচিন তেলৰ জলনোষ্ণতাটো খুব কম হয় গতিকে ই সোনকালে জ্বলি উঠে তাৰ উপৰি আমি যেতিয়া দেখিলোঁ কাঠখৰি বাঁহ খৰি আৰু খেৰৰ কি হয় কাঠখৰিৰ জল উষ্ণতাটো বাঁহ খৰিতকৈ বেছি হয় তাৰোপৰি বাঁহ খৰিৰীৰ জলনোষ্ণতা খেৰতকৈ বেছি হয় সেইকাৰণে খেৰ পতককৈ জ্বলে তাৰপাছত বাঁহ খৰিডাল জ্বলে আৰু কাঠখৰিডাল জ্বলিবলৈ অলপ সময় লাগে নহয়নে বাৰু এতিয়া কিছুমান পদাৰ্থ আছে যিবোৰ অতি সোনকালে জ্বলে কিছুমান দ্ৰব্য আছে যিবোৰ দ্ৰব্য বৰ সোনকালে জ্বলে এতিয়া সোনকালে জ্বলে সিহঁতৰ জল উষ্ণতাটো খুব কম হয় যেতিয়া সিহঁত সোনকালে সিহঁতক সোনকালে জুই লাগে আৰু তেনে পদাৰ্থবোৰক কোৱা হয় পৰ্যালাপ পদাৰ্থ ঠিক আছে এতিয়া কাগজ এখন কাগজ এখন আমি যেতিয়া জ্বলাওঁ এনেই জ্বলালে পটককৈ জ্বলে কিন্তু আমি যেতিয়া কাগজখন তিয়াই লওঁ তেতিয়া কাগজখন বৰ সোনকালে নজ্বলে নহয়নে বাৰু কিয় এনে হয় কাগজখন যেতিয়া আমি জুই জ্বলাওঁ তেতিয়া ইয়াৰ উষ্ণতাটো জলন উষ্ণতা পায় কিন্তু যেতিয়া আমি তিয়াই লওঁ তেতিয়া কি হয় আহ পানীৰ উপস্থিতিৰ কাৰণে কি হয় কাগজে ইয়াৰ জলন উষ্ণতাটো ঢুকি নাপায় আৰু সেইবাবে ই সোনকালে নুপুৰে গতিকে তিতা কাগজ এখন আমি সোনকালে জ্বলাব নোৱাৰোঁ প্ৰথমতে কি হয় কাগজখনে পানীখিনি আঁতৰাই লয় শুকুৱাই লয় তাৰপিছতহে কাগজখন জ্বলে অলপ সময় লাগে শুকান কাগজ জ্বলাবলৈ যিমান সোনকালে জ্বলাব পাৰি তিতা কাগজ সিমান সোনকালে জ্বলাব নোৱাৰি গতিকে যিবোৰ টাইপৰ জল উষ্ণতা বৰ কম হয় আৰু সহজে জুই লাগে সেইবোৰক কোৱা হয় পৰ্যালক পদাৰ্থ উদাহৰণস্বৰূপে পেট্ৰল এলকহল তৰলিকিত পেট্ৰলিয়াম গেছ এল পি জি আদি হৈছে পৰ্যালক পদাৰ্থ উদাহৰণ গতিকে আমি ঘৰত যি চিলিণ্ডাৰ ব্যৱহাৰ কৰোঁ এল পি জি চিলিণ্ডাৰ ব্যৱহাৰ কৰো সেয়া চিলিণ্ডাৰ সদায় সাৱধানে ৰাখিব লাগে যাতে পতককে জ্বলি উঠিব নোৱাৰে কাৰণ এই পদাৰ্থবোৰ হৈছে পৰ্যালক পদাৰ্থ কম উষ্ণতাতে ইহঁতৰ জুই লাগে ঠিক আছে এতিয়া আমি এটা পৰীক্ষা কৰো যে দহন হবলৈ দহন হবলৈ অক্সিজেনৰ প্ৰয়োজন হয় এই পৰীক্ষাটো আমি এটা কৰি চাওঁ এই পৰীক্ষাটো কৰাৰ আগতে আমি আৰু এটা পৰীক্ষা কৰোঁ কাগজৰ শুকান কাগজ জ্বলিবলৈ সহজে জ্বলে আৰু তিতা কাগজ সহজে নজ্বলে আমি এই পৰীক্ষাটো কৰি চাওঁ এই আছোন এখন শুকান কাগজ শুকান কাগজ যেতিয়া আমি জ্বলাওঁ তেতিয়া কাগজখিলা বৰ সোনকালে জ্বলি যায় নহয়নে বাৰু এতিয়া এখন আমি তিতা কাগজ আনো এইখন তিতা কাগজ এইখন তিতা কাগজ এইখন তিতা কাগজ যদি আমি জ্বলাওঁ কি হয় পটককৈ জ্বলি নাযায় দেখিছানে পানী আছে পানী থকাৰ ফলত কি হয় ইয়াৰ জল উষ্ণতাটো নাপায়গৈ তাৰ ফলত এই কাগজখিলা জ্বলিবলৈ অলপ সময় লাগে দেখিছানে জ্বলা নাই প্ৰথমতে কি হয় জুইয়ে কাগজখিলা প্ৰথমতে শুকুৱাই ল'ব তাৰপিছতে কাগজখিলা জ্বলিব ঠিক আছে এতিয়া আমি দহনৰ কাৰণে যে অক্সিজেন লাগে সেই পৰীক্ষাটো কৰোঁ এয়া দেখিছো আমি মমডাল জ্বলি আছে কিন্তু যেতিয়া আমি ইয়াৰ ওপৰত গিলাচ এটা দি দিম গিলাচটো দিয়াৰ পাছত কি হয় আমি চাওঁ এয়া দেখিলে নে অলপ দেৰি যেতিয়া গিলাচটো দি থলো তেতিয়া কি হ'ল এই মমডাল নুমাই গ'ল কিয় নুমাই গ'ল বাৰু কিয় নুমাই গ'ল যেতিয়া আমি গিলাচটো এনেকৈ দি থলোঁ তাৰ ভিতৰৰ বায়ুখিনি বায়ুখিনিয়ে কি হয় বায়ুখিনি যিখিনি অক্সিজেন আছিলে সেই অক্সিজেন খেলি এই মমডাল জ্বলোতে ব্যৱহাৰ হ'ল তাৰ উপৰি আৰু জ্বলি থাকিবলৈ তাত আৰু অক্সিজেনৰ প্ৰয়োজন হ'ল যি যিটো এয়া বন্ধ বন্ধ হৈ যোৱাৰ কাৰণে ইয়াৰ বাহিৰৰ অক্সিজেন ইয়ালৈ আহিব নোৱাৰা হ'ল সেইকাৰণে কি হ'ল মমডাল নুমাই গ'ল গতিকে আমি দেখিলোঁ যে বস্তু এটা দ্ৰব্য এটা জ্বলি থাকিবলৈ হ'লে বা জ্বলিবলৈ হ'লে অক্সিজেনৰ প্ৰয়োজন ঠিক আছে গতিকে আজি আমি পঢ়িলোঁ দহন কি দহন কি দহনৰ দহনৰ দাৰ্য পদাৰ্থ কি অদাৰ্য পদাৰ্থ কি তাৰোপৰি আমি এইটো পৰীক্ষাও কৰি দেখিলোঁ তাৰোপৰি জলন উষ্ণতা কি সেই বিষয়ে আমি পঢ়িলোঁ ইয়াৰ পিছৰখিনি আমি আমাৰ নেক্সট ক্লাছটোত পঢ়ি